নিউজ উত্তপ্ত বৰাকৰ বদৰপুৰত 144 ধাৰা জাৰি কৰা হৈছে। উত্তপ্ত হৈ আছে বদৰপুৰ আৰু তাৰ বাবে 144 ধাৰা জাৰি কৰা হৈছে আৰু এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল ৰাইজে। এজন অভিযুক্ত আসামিক ধৰাৰ প্ৰসংগত উত্তপ্ত হৈ পৰে বদৰপুৰ। 144 ধাৰা জাৰি কৰা হৈছে বদৰপুৰত। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, 144 ধাৰা জাৰি কৰা হৈছে বদৰপুৰত। অভিযুক্ত আসামী ৰাহুল আমিনক ধৰাৰ সময়তে এক সংঘাত দেখিবলৈ পোৱা যায়। নিশাৰ ভাগত উত্তপ্ত হৈ পৰে বদৰপুৰ। আৰক্ষীৰ সৈতে সংঘাতত লিপ্ত হয় একাংশ আৰু বদৰপুৰত ক্ৰমাৎ ভয়ংকৰৰ পৰা ভয়ংকৰ পৰিস্থিতি দেখিবলৈ পোৱা যায়। উত্তপ্ত হৈ পৰে বদৰপুৰ। বৰাকৰ বদৰপুৰত বৰ্তমান 144 ধাৰা জাৰি কৰা হৈছে কাৰণ আৰক্ষী থানা ঘেৰাও কৰিছিল সহস্ৰাধিক লোকে। পরিস্থিতি উত্তপ্ত হয়ে পড়েছিল, আরক্ষী থানা ঘেরাও করেছিল একাংশ লোকে আর পরিস্থিতি নিয়ন্ত্রণ করবল শূন্যলৈ গুলি চালনা করবলিয়া হয়েছিল আরক্ষী। আরক্ষী শূন্যলৈ গুলি চালনা করবলিয়া হয়েছিল পরিস্থিতি নিয়ন্ত্রণ করবরে উপস্থিত হওয়া আরক্ষীক আক্রমণের অভিযোগ। উল্লেখযোগ্য যে পরিস্থিতি নিয়ন্ত্রণ করবরে আরক্ষী যাতে উপস্থিত হয়েছিল একাংশ আরক্ষীক আক্রমণ করেছিল বলে এক গুরুতর অভিযোগ উত্থাপিত হয়েছে। ভারপ্রাপ্ত আরক্ষী বিষয়া চন্দন গোস্বামীর বিরুদ্ধে রাইজর বিস্ফোরক অভিযোগ। পুনৰ কৈছোঁ, ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া চন্দন গোস্বামীৰ বিৰুদ্ধে ৰাইজৰ বিস্ফোৰক অভিযোগ। পদপথৰ দোকানীক অ'চি চন্দন গোস্বামীয়ে অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। পুনৰ কৈছোঁ, পদপথৰ দোকানী বেয়া ব্যৱহাৰ কৰিছিল হেনো অ'চিয়ে। ঘটনাৰ পিছতে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া চন্দন গোস্বামীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, এফালে চন্দন গোস্বামীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে, আৰক্ষী বিষয়াজনক ৰিজাৰ্ভ ক্লজ কৰাৰ পিছতে পৰিস্থিতি নিয়ন্ত্ৰণ হৈছে বুলি জানিব পৰা গৈছে। আনহাতে 144 ধাৰা জাৰি কৰা হৈছে বদৰপুৰত। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো, বৰ্তমান বদৰপুৰ থানাত নতুনকৈ নিয়োজিত হৈছে অ'চি দীপেন কলিতা। বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছোঁ, ইটোৰ পিছত সিটো ডাঙৰ খবৰ। ইফালে দীপেন কলিতাক নিযুক্তি প্ৰদান কৰা হৈছে, চন্দন গোস্বামীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে আৰু আনফালে বদৰপুৰত 144 ধাৰা জাৰি কৰা হৈছে। এয়া নিশাৰ ভাগৰ দৃশ্য। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ বাৰে বাৰে চেষ্টা কৰিছিল আৰক্ষীয়ে। আৰক্ষীয়ে যিটো সময়ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে চেষ্টা কৰিছিল, পৰিৱেশ লংকাতকৈ বেছি উত্তপ্ত হৈ পৰিছিল, যাৰ বাবে শূন্যলৈ গুলী চালনা কৰিবলগীয়া হৈছিল। আৰক্ষীয়ে এজন আসামীক গ্ৰেপ্তাৰ কৰা প্ৰসংগক লৈ উত্তপ্ত হৈ পৰিছিল বদৰপুৰ আৰু তাৰ পিছতে একাংশই অভিযোগ উত্থাপন কৰিছিল অ'চি চন্দন গোস্বামীৰ বিৰুদ্ধে, যে চন্দন গোস্বামীয়ে সাধাৰণ ব্যৱসায়ী বা ক্ষুদ্ৰ ব্যৱসায়ীক অত্যাচাৰ কৰে। তেওঁৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল আৰু তাৰ পিছতে এতিয়া অ'চি চন্দন গোস্বামীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। ৰিজাৰ্ভ ক্লজ কৰাৰ খবৰ যেতিয়া ৰাজহুৱা হৈছে তাৰ পিছতে লাহে লাহে পৰিস্থিতি নিয়ন্ত্ৰণ হৈছে। আৰক্ষী বিষয়াজনক ৰিজাৰ্ভ ক্লজ কৰাৰ পিছতে পৰিস্থিতি নিয়ন্ত্ৰণ হৈছে। তিনিটা ডাঙৰ খবৰ, প্ৰথম অ'চিক ৰিজাৰ্ভ ক্লজ কৰা হৈছে, দ্বিতীয়তে অ'চি দীপেন কলিতা এতিয়া নতুনকৈ নিয়োজিত হৈছে আৰু তৃতীয়টো হৈছে 144 ধাৰা জাৰি কৰা হৈছে। পুনৰ কৈছে, 144 ধাৰা জাৰি কৰা হৈছে বদৰপুৰত। কথা শুনি লওক মোৰ আগতে, হ'ব? ৰুবুল আমিন যোনজন মানুহ এৰেষ্ট কৰা হৈছে এইটো অন নো চাৰ্কামষ্টেন্স মই তাক এৰিম, তাৰ কাৰণে কোনো মাত মাতিব নোৱাৰে আপোনালোকে, যিহেতু কেছ হৈছে। শুনি লওক, আপোনালোকৰ যি মেইন ডিমাণ্ড আছিল, যি আছে একশ্যন লোৱা হৈছে, আপোনালোকৰ আৰু যি কমপ্লেইন আছে মই কৈছোঁ সকলোকে, যে যি আছে যি প্ৰব্লেম ফেচ কৰিছিল সেইবোৰ চব চল্ভ কৰি দিয়া হ'ব, কিন্তু এইটো টাইম নহয় সেইবোৰ ডিছকাছ কৰা। এই ৰাতি ইয়াৰ লগত মই সেইখিনি যি প্ৰব্লেম হৈছে আপোনালোকৰ মাৰ্কেটত প্ৰব্লেম বেছিকেলি হৈছে, ন মই এক্সিকিউটিভ অফিচাৰ হয়, মই চাৰ্কল অফিচাৰ হয়, আপোনালোকৰ লগত সদায় আছোঁ, মই ফ্লাডতো আছিলোঁ, এতিয়াও লগতে থাকিম, সেইকাৰণে একো চিন্তা নকৰিব, চবেই যি হেৰাইছে যি পাব লাগে চব পাব, খালি এনেকৈ ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট নকৰিব, এতিয়া ঘৰত যাওক, আমি চব প্ৰব্লেম চল্ভ কৰি দিম। এণ্ড চাৰ্কল অফিচাৰ মই কৈছোঁ, যি যি প্ৰব্লেম আপোনালোকে ফেচ কৰিছে আৰামত ঘৰত যাওক, আপোনালোকে প্ৰব্লেম ফেচ নকৰে। ব্যবসায়ী অগ্ন ক্ষতি হল।